সোয়ালি অকলে গুগলত কোন পাঁচটা বস্তুর সন্ধান করে আপনি জানেনে? ফাদিল হয়েছে আচরিক তথ্য। গুগল হয়েছে সর্বাধিক ব্যবহৃত সার্চ ইঞ্জিন। আমার মনলৈ যি প্রশ্ন আহে আমি কেবল গুগলতেই বিচাৰি পাম। লগতে কোৱা হয় যে প্রতিটো প্রশ্নৰ উত্তর গুগলত আছে। প্রতি বছরে গুগলে নিজের সন্ধান ফলাফলের প্রতিবেদন প্রকাশ করে। যোৱা বছৰ ওলোৱা প্রতিবেদনত মহিলাৰ ইন্টারনেটৰ ব্যৱহাৰৰ সৈতে জড়িত বহুতো আমোদজনক কথা চর্চালৈ আহিছে। প্রতিবেদনত কোৱা হৈছে যে দেশৰ মুঠ 15 কোটি ইন্টারনেট ব্যবহারকারীর ভিতর ভারতের প্রায় 6 কোটি মহিলা এতিয়া অনলাইনত আছে। আর দৈনন্দিন জীবন উন্নত করার বাবে ইন্টারনেট ব্যবহার করে। ইয়ার বাহিরেও গুগলত ছোৱালীয়ে কি বিচাৰিছে সেয়া জানা হক। বেশিরভাগই সন্ধান করা কেরিয়ার সম্পর্কীয় তথ্য। প্রতিবেদন অনুসরি ছোৱালীবোর সরিয়ে পড়া অভিলাষী, তেওঁলোকে নিজৰ কেৰিয়াৰক সৰ্বাধিক গুৰুত্ব দিয়ে। এনে ছোৱালীয়ে ইণ্টাৰনেটত ইয়াৰ সৈতে জড়িত তথ্য বিচাৰি থাকে, যেনে কোন দিশত তেওঁলোকে কেৰিয়াৰ বনাব লাগিব বা কোনটো পাঠ্যক্ৰম বা বিষয়ত। বহুত অনলাইন শ্বপিং কৰে। ইয়াৰ উপৰি ছোৱালীয়ে অনলাইন শ্বপিং ছাইটলৈ গৈ কাপোৰৰ ডিজাইন, নতুন সংগ্ৰহ, অফাৰৰ বিষয়ে ইণ্টাৰনেটত অধিক অনুসন্ধান কৰে। এই কথা ইতিমধ্যে বহু গবেষণাত উত্থাপন হৈছে। সৌন্দৰ্যৰ টিপছৰ বাবে ইণ্টাৰনেট সহায় লয়। ছোৱালীবোৰে ধুনীয়া আৰু আনতকৈ বেলেগ দেখাবলৈ ভাল পায়। ইয়াৰ বাবে তেওঁলোকে ইণ্টাৰনেটৰ সহায় লয়। ছোৱালীবোৰে বেছিকৈ ফেশ্বন, ট্ৰেণ্ড, বিউটি, ট্ৰিটমেণ্ট আৰু ঘৰুৱা উপায়ৰ বিষয়ে বিচাৰিবলৈ ভাল পায়। হেনা ডিজাইনৰ বাবেও সন্ধান কৰক। ছোৱালীবোৰে হেনা লগাই ভাল পায়। এই গৱেষণাটো এই কথা চৰ্চালৈ আহিছে। ছোৱালীয়ে প্ৰায় গুগলত হেনাৰ শেহতীয়া ডিজাইন বিচাৰি থাকে। ৰোমান্টিক সংগীতৰ প্ৰতিও আকৰ্ষণ আছে। সাধাৰণতে সকলোৱে সংগীত শুনি ভাল পায়, কিন্তু সংগীত ছোৱালীয়ে আটাইতকৈ বেছি সন্ধান কৰা বস্তুবোৰৰ ভিতৰত অন্যতম। ছোৱালী ইণ্টাৰনেটৰ বহুত ৰোমান্টিক গীত বিচাৰি শুনে। ইয়াৰ লগতে ছোৱালীয়েও ইণ্টাৰনেটত ৰোমান্টিক কবিতা বিচাৰে।